যোৰহাটৰ মহিলা বিশ্ববিদ্যালয়ৰ ছাত্ৰীসকলে আশংকা কৰাৰ দৰে বিশ্ববিদ্যালয়খন বন্ধ কৰা নহয়। প্ৰতিবাদকাৰী ছাত্ৰীসকলক আশ্বস্ত কৰিলে সাংসদ কামাখ্যা প্ৰসাদ দাসাই। কি হ'ব মহিলা বিশ্ববিদ্যালয়ৰ? বন্ধ হ'বনে থাকিব বিশ্ববিদ্যালয়খন? ছাত্ৰীসকললৈ শুভ সংবাদ সংসদৰ। বিগত চাৰিটা দিন ধৰি যোৰহাট উত্তাল হৈ আছে মহিলা বিশ্ববিদ্যালয় বন্ধ কৰাক কেন্দ্ৰ কৰি। শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এক মন্তব্যৰ পিছতে অনিশ্চিত ভৱিষ্যতৰ আশংকাত আন্দোলনত নামি পৰিছে বিশ্ববিদ্যালয়খনত অধ্যয়নৰত শতাধিক ছাত্ৰীয়ে। আনকি মুখ্যমন্ত্ৰীৰ ভ্ৰমণেও আশ্বস্ত কৰিব পৰা নাই তেওঁলোকক। কিন্তু যোৰহাটৰ সাংসদ কামাখ্যা প্ৰসাদ দাসৰ মতে শংকাৰ কাৰণ নাই ছাত্ৰীসকলৰ। বন্ধ নহয় মহিলা বিশ্ববিদ্যালয়, পঢ়া শুনাত মন দিয়ক ছাত্ৰীসকলে। প্ৰতিবাদকাৰী ছাত্ৰীক আশ্বাস দাসৰ। মহিলা বিশ্ববিদ্যালয় যোৰহাটত আছে, এইটো এটা অসমৰ সম্পত্তি আৰু বোধহয় ভাৰতবৰ্ষৰ সম্পত্তি বুলি গণ্য কৰিব পাৰে। এইটো বন্ধ কৰাৰ সম্পৰ্কত চৰকাৰে এতিয়ালৈকে কোনো সিদ্ধান্ত গ্ৰহণ কৰা নাই। শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এটা মন্তব্যত হয়তো ৰিয়েকশ্যন প্ৰকাশ কৰিছে, কিন্তু মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগতো আমি আলোচনা কৰাৰ পিছত এটা কথা স্পষ্ট হ'লোঁ যে এই সম্পৰ্কে কোনো ধৰণৰ চিন্তা চৰ্চা কৰা নাই। কথাটো ওলাইছে, বহুত কথা ওলাই আছে আৰু যথেষ্ট সমালোচনা আমি সন্মুখীন হৈছোঁ। ষ্টুডেণ্টছবিলাকো এতিয়া আন্দোলন কৰিছে। আন্দোলন কৰাটো এটা বেলেগ বিষয়, আন্দোলন কৰাটো তেওঁলোকৰ ৰাইট আছে, কিন্তু যিহেতুকে চৰকাৰে কোনো ধৰণৰ এই আইনখন আঁতৰাই দিয়াৰ কাৰণে বা বিশ্ববিদ্যালয়কে বন্ধ কৰাৰ কাৰণে কোনো চিন্তা কৰা নাই, গতিকে এই কথাবিলাক অৰ্থহীন বুলি মই ভাবিছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াকো আমি এই কথা অনুৰোধ জনাইছিলোঁ আৰু শিক্ষামন্ত্ৰী ডাঙৰীয়াকো অনুৰোধ জনাইছিলোঁ। তেওঁলোকে দুয়োজনেই এই সম্পৰ্কে কোনো ধৰণৰ স্থিতি গ্ৰহণ কৰা নাই বুলি আমাক জনাইছে। বিশ্ববিদ্যালয়খনক লৈ আজিও উত্তাল হৈ আছে যোৰহাট। আজুৰ নেতৃত্বত সহস্ৰাধিক ছাত্ৰ ছাত্ৰীয়ে এক সত্যাগ্ৰহ কাৰ্যসূচী পালন কৰে। মূল কথাটো হ'ল যে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ এইখন হ'ল একমাত্ৰ মহিলা বিশ্ববিদ্যালয়। যদি মহিলা বিশ্ববিদ্যালয়খনৰ প্ৰতি যদি অসম চৰকাৰৰ মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ যদি দায়বদ্ধতা আছে, তেতিয়াহ'লে দায়বদ্ধতাৰ পৰিচয় দিয়ক আৰু প্ৰমাণ কৰক যে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ যোৰহাটৰ এই মহিলা বিশ্ববিদ্যালয়ৰ মৰ্যাদা অক্ষুণ্ণ থাকিব, মহিলা বিশ্ববিদ্যালয়ত এগৰাকী স্থায়ী উপাচাৰ্য নিযুক্তি দিয়ক, ইয়াৰ আন্তঃগাঁথনি সম্পূৰ্ণ কৰক আৰু চাকৰি নিযুক্তি কৰক। কিন্তু অন্যথা মুখ্যমন্ত্ৰীয়ে যোৱা 20 তাৰিখে যোৰহাটলৈ আহিল, মহিলা বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে যোৰহাটবাসী ৰাইজে ধাৰাবাহিকভাৱে কাৰ্যসূচী কৰি আছে। মুখ্যমন্ত্ৰীগৰাকী যোৰহাটলৈ আহি এক সৌজন্যতামূলক মাত্ৰ আলোচনা কৰিলে, মুখ্যমন্ত্ৰীগৰাকীয়ে ছাত্ৰ ছাত্ৰীসকলক কোনো ধৰণৰ সময় নিদিলে বা ইয়াৰ ৰাইজক ধাৰাবাহিকভাৱে কাৰ্যসূচী কৰি থকা ৰাইজক সময় নিদিলে। তেওঁৰ এটা দায়িত্ব আছিল অসম চৰকাৰৰ এগৰাকী মুখ্যমন্ত্ৰী হিচাপে, যদি দায়বদ্ধশীল এগৰাকী মুখ্যমন্ত্ৰী হয়, মেৰুদণ্ড থকা যদি এগৰাকী মুখ্যমন্ত্ৰী হয়, কাৰোবাৰ দ্বাৰা যদি পৰিচালিত হয় এগৰাকী মুখ্যমন্ত্ৰী নহয়, এগৰাকী মেৰুদণ্ড থকা মুখ্যমন্ত্ৰী হিচাপে তেওঁ নিজে নিজৰ স্থিতি স্পষ্ট কৰক আৰু সিদ্ধান্ত লওক। মহিলা বিশ্ববিদ্যালয়ৰ নামৰ পাছত কি সংযোজন কৰে আমাৰ ক'ব লগা একো নাই। তেওঁ এটা কথা কৈছে যে মহিলা বিশ্ববিদ্যালয়ৰ নামৰ ঠাইত হায়াৰ এডুকেশ্যন টেকন'লজি ইনষ্টিটিউট ইয়াত স্থাপন কৰিব। তেওঁ হায়াৰ এডুকেশ্যন টেকন'লজি ইনষ্টিটিউট স্থাপন কৰে কি কৰে কৰক, মাত্ৰ মহিলা বিশ্ববিদ্যালয়ৰ নামৰ পাছত ইয়াত নতুন নতুন অত্যাধুনিক প্ৰযুক্তিবিদ্যাৰ যি পাঠ্যক্ৰম দিয়ে যোগ কৰে সংযোজন কৰে আমাৰ ক'ব লগা একো নাই, এইটো ভাল কথা। কিন্তু মহিলা বিশ্ববিদ্যালয়ৰ নাম অক্ষুণ্ণ থাকিব লাগিব। এইখন যোৰহাটত উত্তৰ পূৰ্বাঞ্চল তথা অসমৰ একমাত্ৰ মহিলা বিশ্ববিদ্যালয়। এই মহিলা বিশ্ববিদ্যালয়খনৰ প্ৰতি যদি মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ যি দায়িত্ব আছে, যদি দায়বদ্ধশীল হয়, তেতিয়াহ'লে এটা কথা অসমবাসীৰ ওচৰত, উত্তৰ পূৰ্বাঞ্চলৰ ওচৰত এটা কথা প্ৰমাণ কৰি দিয়ক যে এইগৰাকী মুখ্যমন্ত্ৰী এগৰাকী দায়বদ্ধশীল মুখ্যমন্ত্ৰী আৰু মহিলাক সন্মান জনোৱা, মহিলাক শ্ৰদ্ধা জনোৱা এগৰাকী মুখ্যমন্ত্ৰী।
অসম জাতীয়তাবাদী যুব ছাত্র পরিষদে স্থায়ী উপাচার্য নিযুক্তি দি বিশ্ববিদ্যালয়খনক পূর্ণাঙ্গ রূপ দিয়ার দাবিত গণস্বাক্ষর অভিযান আরম্ভ করেছে। ছাত্র মুক্তি সংগ্রাম সমিতিয়েও পৃথক প্রতিবাদী কার্যসূচী পালন করে। দাম্ভিক অহংকারী শিক্ষামন্ত্রী হিমন্ত বিশ্ব শর্মার দাম্ভিকতা আর অহংকার আর রাজনৈতিক প্রতিশোধ পূরায়ণতার ফলশ্রুতি আজি যোরহাট অসম মহিলা বিশ্ববিদ্যালয়ের ছাত্রী সকলে হাবাথুরি খাব লগা হয়েছে। এই দাম্ভিকতা আর অহংকার তেখেতে পরিত্যাগ করব লাগবে। তেখেতর দাম্ভিকতা আর অহংকারের মতে অসমবাসী রাজ পরিচালিত নহয়। তেখেতর দাম্ভিকতা আর অহংকারত তেখেতর দল পরিচালিত হব পারে, কিন্তু অসমবাসী রাজ যোরহাটবাসী রাজ কেতিয়াও পরিচালিত নহয়। তেখেতর রাজনৈতিক প্রতিশোধতা পূরণ করবর কারণে তেখেতে যে মহিলা বিশ্ববিদ্যালয় বন্ধ করে দেওয়ার চক্রান্ত করেছে, এই কথা সদৌ যোরহাট জেলা ছাত্র সন্থা, সদৌ অসম ছাত্র সন্থা, যোরহাটবাসী রাইজে কোনো কারণতে মানি নলয়। অনাগত দিন বিলাকত তেখেতর দাম্ভিকতা আর অহংকার পতনের পতন করিবর কারণে যোরহাটবাসী রাইজ দায়বদ্ধ হয়ে থাকিব। দিল্লির পৰা স্যামুয়েল হৰ আৰু যোৰহাটৰ পৰা দীপজ্যোতি শইকীয়া, আসাম টক্স।